हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल आको এটা নতুন মেকআপ লুক লৈ আহিছো বিয়াৰ বাবে কেনেকৈনো মই হাজিকাছি উলাইছো তাকে আপোনালোকক দেখুৱাম ভিডিওটো শেষলৈকে চাব ধুনীয়াকৈ মুখ ধুই ললো এতিয়া ব্যৱহাৰ কৰিছো টোনাৰ আসলতে আমি সকলোৱে টোনাৰ ব্যৱহাৰ কৰিব লাগে যাতে স্কিনটো সদায় স্মুথ হৈ থাকে হেবাবে আৰু টোনাৰ লগাৰ পিছত সদায় ডেপ কৈ ধুনীয়াকৈ মুখখন লগাব লাগে কেতিয়া মুখ হাৰি পেলাই লগাব নালাগে তেতিয়া ব্লাড সাৰ্কুলটো ভাল হয় অকনমান সময় ৰোৱাৰ পিছতে এতিয়া এপ্লাই কৰিছো টোনাৰটো আমি ভালদৰে মুখতে আৰু ডিঙিতে ভালদৰে লগাই লম এতিয়া লগাইছো ময়শ্চাৰাইজাৰ আমি আসলতে মেকআপ কৰা আগতে নিজৰ মুখত যিবোৰ লগাও টোনাৰ হক সিৰাম হক ময়শ্চাৰাইজাৰ হক এখিনি ব্যৱহাৰ কৰিহে আসলতে আমি মেকআপটো কৰিব লাগে যেহেতু মেকআপ কৰোতে স্কিনত অকনমান প্ৰভাৱ পৰে হেবাবে আমি তাৰ আগতে এখিনি ব্যৱহাৰ কৰিলে আমাৰ স্কিনত অকনমানো ডাৰ্ক সাৰ্কলো নহয় আৰু পিম্পলছ ওলোৱাৰ কোনো সম্ভাৱনা নাথাকে এতিয়া লগাইছো প্ৰাইমাৰ আমি যেহেতু ফাউন্ডেশন লগাম হেকনে ফাউন্ডেশনৰ আগত প্ৰাইমাৰটো লগালে ডাইৰেক্ট স্কিনখনত ফাউন্ডেশনটো সোমাই নপৰে হেবাবে তাৰ আগত প্ৰাইমাৰ লগাটো বহুত দৰকাৰ এতিয়া লগাইছো ফাউন্ডেশন ফাউন্ডেশনখিনি আমি মুখত যেনেকৈ লগাইছো তেনেকৈ আমি ডিঙিটো লগাই লৈছো ফাউন্ডেশনখিনি ব্লেন্ডাৰ হাত আমি ব্লেন্ড কৰি লৈছো এতিয়া ব্যৱহাৰ কৰিম কনসিলাৰ অকনমান চকু তলত ডাক পৰিছে কুলা সেইখিনি অতৰাবলৈ আমি এতিয়া ব্যৱহাৰ কৰিছো কনসিলাৰ এফালে ভন্টিও মেকআপ কৰি আছিল তাইও পটককে ওলাই গ'ল তাই কৈ আছিল মোক ধুনীয়াকৈ এইখিনি ব্লেন্ড কৰি লৈছো এতিয়া লগাইছো কম্পেক্ট পাউডাৰ মই ফিটমি কম্পেক্ট পাউডাৰে ব্যৱহাৰ কৰো আৰু ব্ৰাছে লগাই মই বেছি সুবিধা পাওঁ হেবাবে মই ব্ৰাছেই লগাও এতিয়া আই মেকআপ কৰিম এতিয়া প্ৰথমতে এটা কালাৰে বেসটো বনাই লম তাৰ পিছত মাজত সিমাৰি ব্যৱহাৰ কৰিছো এনেকৈ দুটা চকু কমপ্লিট হৈ গল এতিয়া যেটো কালাৰে বেসটো বনাইছিল হেতু কালাৰ চকু তলৰ অকনমান লগাই লৈছো এতিয়া লগাইছো হাইলাইটাৰ লগাতে সদায় আপোনালোকে হাঁহি পেলাই লগাব তেতিয়া হাঁহিলে মানে গালখন অকনমান ফুলি যায় যে হেতু অংশত হাইলাইটাৰ লগালে বৰ ধুনীয়া দেখি যিকিটা পইচন মই এটা জিলিকাব বিচাৰিছো হেগিটা পইচনত ধুনীয়াকৈ মই হাইলাইটাৰ লগাই লৈছো এতিয়া লগাই লৈছো এটা ফুট এতিয়া লগাইছো আইনাৰটো মোবাইলত চাই লগাবলৈ অকনমান অসুবিধা হয় সেইবাবে আইনা চাই লগাই লৈছো এতিয়া ধুনীয়াকৈ দুইটা চকুত লগাই ললো এতিয়া ব্যৱহাৰ কৰি মাস্কাৰা সদায় মনত ৰাখিব ওপৰত যেনেদৰে ধুনীয়াকৈ লগাইছে তেনেদৰে তলৰ অংশটো লগাবলৈ কেতিয়াও নাপাহৰিব আই মেকআপ কৰি কমপ্লিট হৈ গল এতিয়া লগাইছো লিপষ্টিক আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিও মোৰ পৰা বিচাৰে আপোনালোকে প্লিজ কমেন্ট কৰি জনাব তেনেকুৱা ধৰণৰ কন্টেন্ট দিবলৈ মই চেষ্টা কৰিম এতিয়া ধুনীয়াকৈ মেকআপ কৰি কমপ্লিট হৈ গল এতিয়া ধুনীয়াকৈ চুলিখিনি বান্ধি কাপোৰটো হলাই ফাইনেল লুকটো দেখুৱাইছো